Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. মোৰ নামটো সম্ভৱত হয়তো শুনিছে You might have heard my name মোৰ নামটো সম্ভৱত হয়তো শুনিছে You might have heard my name আপুনি হয়তো দেখিছে You may have seen আপুনি হয়তো দেখিছে You may have seen আপুনি হয়তো খাইছে You may have eaten আপুনি হয়তো খাইছে You may have eaten আপুনি হয়তো খাইছিল You might have eaten আপুনি হয়তো খাইছিল You might have eaten মোৰ নামটো হয়তো শুনিছে You may have heard my name মোৰ নামটো হয়তো শুনিছে You may have heard my name আপুনি হয়তো দেখিছিল You might have seen আপুনি হয়তো দেখিছিল You might have seen তেওঁৰ দোকানখন হয়তো বন্ধ হৈ থাকিলহেঁতেন His shop might be closed তেওঁৰ দোকানখন হয়তো বন্ধ হৈ থাকিলহেঁতেন His shop might be closed ইয়াৰ পৰিণামৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে You may have to face the consequences ইয়াৰ পৰিণামৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে You may have to face the consequences পানী খাবলৈ যাব পাৰিমনে May I go to drink water পানী খাবলৈ যাব পাৰিমনে May I go to drink water আৰু এনে ধৰণৰ নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ Deepika's tutorial point YouTube চেনেলটো সাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেন্ট বক্সত কমেন্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক